কোভিডৰ দ্বাৰা আক্ৰান্ত ৰোগীৰ সংখ্যা ইজনৰ পিছত সিজনৰ দেহত ধৰা পৰিছে। কোভিড দেখিবলৈ পোৱা গৈছে, পুনৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কোভিডে। কেৰালা, মহাৰাষ্ট্ৰ, অসমতো কোভিডৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। ইজনৰ পিছত সিজনৰ দেহত সংক্ৰমণ ঘটিছে কোভিডৰ। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছো, বিগ ব্ৰেকিং নিউজ। দেশত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ, কোভিডৰ সংক্ৰমণ ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে। 24 ঘণ্টাত 27 জনৰ মৃত্যু হৈছে কোভিডৰ দ্বাৰা আক্ৰান্ত হোৱাৰ ফলত। গ্ৰীষ্ম প্ৰৱাহৰ লগে লগে দেশত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ, গৰম বাঢ়িছে, কোভিডৰ সংক্ৰমণো বাঢ়িছে। 9111 জন পুনৰ নতুনকৈ আক্ৰান্ত হৈছে কোভিডত। অসমত 7 জনৰ দেহত ধৰা পৰিছে কোভিড সংক্ৰমণ। অসমতো ইজনৰ পিছত ইজনৰ দেহত ধৰা পৰিছে কোভিডৰ সংক্ৰমণ। ইতিমধ্যে কোভিডক লৈ কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে নিৰ্দেশনা। সকলো লোককে মাস্ক পৰিধান কৰিবৰ বাবে নিৰ্দেশ দিয়া হৈছে। সকলো লোককে সকলো ধৰণৰ কোভিড প্ৰট'কল মানি চলিবলৈ কোৱা হৈছে। সকলোৱে যাতে কোভিডৰ সকলো নীতি নিয়ম মানি চলে। 19848 লোক আক্ৰান্ত হৈছে কেৰালাত, সৰ্বাধিক এয়া। মহাৰাষ্ট্ৰত 5916 জন লোক আক্ৰান্ত হৈছে কৰোনাৰ দ্বাৰা। দিল্লীত 5297 জন লোক আক্ৰান্ত হৈছে। অসমৰ লগতে মিজোৰাম, ত্ৰিপুৰা, নাগালেণ্ড, অৰুণাচলতো কোভিডৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে, কাৰণ দেশত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। যিকোনো মুহূৰ্ততে যিকোনো পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে কোভিডৰ বাবে, আৰু সেইবাবে দেশৰ চিকিৎসা খণ্ডৰ প্ৰতিজন ব্যক্তিক, হাস্পাতালসমূহক সাজু থাকিবৰ বাবে নিৰ্দেশ প্ৰদান কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা। সকলো লোককে মাস্ক পৰিধান কৰিবৰ বাবে নিৰ্দেশ দিয়া হৈছে। যেতিয়া আপুনি পাব্লিক প্লেচলৈ যায় তেতিয়া আপুনি মাস্ক পৰিধান কৰক। আপুনি যিটো সময়ত পাব্লিক প্লেচত থাকে আপুনি ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰক, কাৰণ কেৰালাত 19848 জন লোক আক্ৰান্ত হৈছে কোভিডৰ দ্বাৰা। মহাৰাষ্ট্ৰতো সৰ্বাধিক 5916 জন আক্ৰান্ত হৈছে কোভিডৰ দ্বাৰা। দিল্লীতো 5297 জন লোক আক্ৰান্ত হৈছে কোভিডৰ দ্বাৰা। অসমৰ লগতে মিজোৰাম, ত্ৰিপুৰা, নাগালেণ্ড, অৰুণাচলতো কোভিডৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে। অসমত এতিয়ালৈ 7 জন লোকৰ দেহত ধৰা পৰিছে কোভিডৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছিল। ডিমৌত এজন ছাত্ৰৰ দেহত ধৰা পৰিছিল কোভিড, আৰু তাৰপিছতে ইজনৰ পিছত সিজনৰ দেহত ধৰা পৰিছে কোভিড। গৰম বাঢ়িছে, কোভিডৰ দ্বাৰা আক্ৰান্ত ৰোগীৰ সংখ্যা বাঢ়িছে। উৎসৱ আহিছে, কোভিড আহিছে। বিহু আহিছে, কোভিড আহিছে। কাৰণ যেতিয়াই জনসমাগম ঘটে তেতিয়াই কোভিডৰ সংক্ৰমণ দ্ৰুতগতিত বৃদ্ধি পায়। শেহতীয়াভাৱে এক গৱেষণাই কয় যে এছিয়াৰ যিসমূহ দেশ আছে, এছিয়াৰ দেশসমূহৰ ভিতৰত ভাৰতত আটাইতকৈ বেছি অৰ্থাৎ দ্ৰুত সংক্ৰমণ ঘটে কোভিডৰ। গতিকে ভাৰতৰ প্ৰতিটো প্ৰান্তৰ লোক সাৱধান হোৱাটো দৰকাৰ, সতৰ্ক হোৱাটো দৰকাৰ, কাৰণ কোভিডৰ সকলো ধৰণৰ প্ৰট'কল মানি চলিবৰ বাবে নিৰ্দেশ প্ৰদান কৰা হৈছে।